Hello, dear students. So, today we are going to learn and discuss about the lesson number 8 from your GK book. Okay, so here is your GK book, and now we will start our lesson number 8. The name of our lesson number 8 is called The Birds. Okay, birds. So, ইয়াতে আমি কিহৰ বিষয়ে পঢ়িব পাম এইটো লেসন আমি বাৰ্ডছ মানে চৰাইবোৰৰ বিষয়ে পঢ়িবলৈ পাম ওকে সো লেটস পে এটেনশন এণ্ড লেটস ষ্টাৰ্ট দ্য ক্লাছ ইয়াতে একো নাই তেনেকৈ চৰাইবোৰৰ পিকচাৰ্ছ দি আছে আৰু চৰাইবোৰৰ বিষয়ে ইয়াতে লিখা আছে অকল ইয়াতে আমি কি কৰিব লাগে চৰাইবোৰৰ নাম এই তলত দিয়াৰ পৰা বিচাৰি উলিয়াই লিখিব লাগে ওকে সো লেটস গেট started সো ইয়াতে দি আছে লং লেগছ অফ দিছ বাৰ্ডছ হেল্প ইট টু কেচ ফিছ ইন ৱাটাৰ এতিয়া কৈছে দীঘল দীঘল ভৰি থকা এই চৰাইটোৱে কি কৰে পানীত মাছ ধৰে বুলি কৈছে মানে তাৰ দীঘল ভৰিয়ে পানীত তাক মাছ ধৰাত সহায় কৰে তো এইটো চৰাইটোৰ নাম কি হ'ব এই চৰাইটোৰ নাম হৈছে ক্ৰেন ওকে CRANE crane so the next one is this bird cannot see properly during the day তাতে দি আছে এই চৰাইবিধে ৰাতি ভাল দিনৰ সময়ত বেছি ভালকে দেখা নাপায় বুলি কৈছে চোৱা এই চৰাইটো চাই বুজি পাইছা তোমালোকে এইটো কি চৰাই so the name of the bird is owl okay ইয়াতে আছে তলত owl বুলি আছে এইটো আমি owl বুলি লিখিম OWL owl so the next bird is this bird is known as the symbol of peace এই চৰাইবিধক শান্তিৰ প্ৰতীক বুলি কোৱা হয় so এইটো চোৱা তোমালোকে ফটোত চাই গমে পাইছা এইটো কি হয় পাৰ চৰাই হয়নে so পাৰ চৰাই ইংলিছ নাম হল ইয়াতে আছে কোড আছে এইটো বিট আছে চোৱা dove so ইয়াতে we have to write dove the next one is this bird cannot fly but can swim in water এইটো সকলোৰে ঘৰত থাকে সাধাৰণতে মানুহে এইটো সাধাৰণতে পোহে সো এই চৰাইবিধে কি কৰিব নোৱাৰে উৰিব নোৱাৰে কিন্তু পানীত সাঁতুৰিব পাৰে তো এই চৰাইবিধ কি পিকচাৰ চাই তোমালোকে চাই গমে পাইছা এই চৰাইবিধ হাঁহ হয়নে ইংলিছত ইয়াক কোৱা হয় ডাক DUCK ডাক ইয়াতে তলত আছে অপশ্যনটো ডাক বুলি then comes the next one this bird can fly to great heights আৰু এই চৰাইবিধে কি কৰে বহুত ওখ ঠাইলৈ উৰিব পাৰে বুলি কৈছে বহুত ওখলৈ উৰিব পাৰে বুলি কৈছে তো এই চৰাইবিধ চোৱা এই চৰাইবিধ কেনেকুৱা কি চৰাই নিচিনা লাগিছে আমাক দেখাত এই চৰাইবিধ আচলতে ঈগল হয় ওকে এটা আছে চোৱা ঈগল G number answer eagle so we have to write EAGLA তাৰপিছত চোৱা তিনিটা বৰ ধুনীয়া ধুনীয়া চৰাই দিয়া আছে ইয়াতে so কি লিখা আছে next one is a medium sized bird with a long beautiful tail এটা মিডিয়াম সাইজৰ চৰাই বুলি কৈছে এটা মধ্যমীয়া আকাৰৰ চৰাই যাৰ বৰ দীঘল এটা ধুনীয়া কি থাকে নেজ থাকে বুলি কৈছে ওকে তো এই চৰাইবিধৰ নাম আচলতে হ'ল এছিয়ান পেৰাডাইজ ফ্লাই কেচাৰ তো এটা আমি কি লিখিব লাগিব এছিয়ান পেৰাডাইজ ফ্লাই কেচাৰ তোমালোকে সৰুকে লিখিবা ওকে হৈ গ'ল এইটোৰ নাম গম পাইছা এইটোৰ নাম কি চৰাইবিধৰ নাম এছিয়ান পেৰাডাইজ ফ্লাই কেচাৰ so the next one is the named after a British artist it is mostly found in north east India তো এই চৰাইবিধ সাধাৰণতে আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়াতহে পোৱা যায় নৰ্থ ইষ্ট ইণ্ডিয়া মানে আমাৰ উত্তৰ পূব ভাৰতত অসম অৰুণাচল নাগালেণ্ড মিজোৰাম এইখিনি এৰিয়াতহে এই চৰাইবিধক দেখা পোৱা যায় ধুনীয়াকৈ এই চৰাইবিধ ৰঙা নীলা হালধীয়া এইবোৰ ৰঙেৰে ভৰপূৰ তো এই চৰাইবিধৰ নাম হ'ল মিছেছ গোল্ড ছানবাৰ্ড ওকে এই চৰাইবিধৰ নাম কি মিছেছ গোল্ড ইয়াতে আমি তাৰ নামটো লিখি দিলোঁ ইট আছে তাৰ এনচাৰটো ইট তোমালোকে চাই লিখি ল'বা ছানবাৰ্ড so the next one is number 8 আছে it is found in the foothills of Himalayas Nepal and Bhutan তো এই চৰাইবিধক সাধাৰণতে আমাৰ হিমালয় পৰ্বতৰ যিকেইটা পৰ্বতৰ পৰা ওলাই অহা যিকেইটা পাহাৰ আছে সেই পাহাৰৰ ফালে বেছিকৈ দেখা যায় বিশেষকৈ কোন দেশত দেখা যায় বুলি কৈছে নেপাল আৰু ভূটানত দেখা যায় বুলি কৈছে তো ধুনীয়াকৈ এই চৰাইবিধৰ নাম হ'ল Satyr tragopan okay কি নাম এই চৰাইবিধৰ নাম the name of this bird is Satyr tragopan so আমি ইয়াতে তাৰ নামটো লিখি দিলোঁ tragopan so আমি গোটেইখিনি খতম কৰিলোঁ লিখি শেষ কৰিলোঁ this all have been finished
সো তোমালোকে চাই ল'বা, ভালকৈ চাই এনচাৰকেইটা লিখি ল'বা কিতাপ বুকত। আৰু একেবাৰে শেষত এটা কি দি আছে আমাক, এটা ইনফৰ্মেশ্যন দি আছে যে ইণ্ডিয়াছ নেশ্যনেল বাৰ্ড ইজ পিকক, ইট হেজ এ থিন নেক এণ্ড কালাৰফুল ফেডাৰ্ছ, দ্য ফিমেলছ আৰ নন এজ পিহেন্স। আৰু কৈছে আমাৰ ভাৰতৰ আমাৰ ৰাষ্ট্ৰীয় চৰাইটো কি বুলি কৈছে, পিকক বুলি কৈছে, মৰা চৰাই। অ'কে, আমি ময়ূৰ বুলিও কওঁ নহয়, তো মৰা চৰাইবিধক পিককক আমাৰ ভাৰতৰ ৰাষ্ট্ৰীয় চৰাই বুলি কোৱা হয়। চ' এই পিককৰ কি থাকে, দীঘল মিহি, তাৰ ডিঙিটো দীঘল মিহি থাকে আৰু পিছফালে বহুত ধুনীয়া ধুনীয়া পাখি থাকে, পাখিবোৰ ডাঙৰকৈ সিহঁতে মেলি দিয়ে, হয়নে? তোমালোকে চাগে দেখাই পাইছা। দ্য ফিমেলছ আৰ নন এজ পিহেন্স, আৰু তেনেকুৱা মাইকী পিকক চৰাইবোৰক, মাইকী মৰা চৰাইবোৰক কি বুলি কোৱা হয় ইংৰাজীত, পিহেন্স বুলি কোৱা হয়। অ'কে, দিছ ইজ অলছ' এন ইম্পৰ্টেণ্ট টপিক, তোমালোকে পঢ়ি ল'বা, মনত ৰাখিবা। এণ্ড আই উইল give your homeworks in your WhatsApp group. Okay, thank you.